নমস্কাৰ স্বাগতম ইয়া হৈছে খবৰ মহানগৰৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল অসমত কংগ্ৰেছ অবিহনে থাকিব বিৰোধী মিত্ৰজোঁট সন্মিলিত মৰ্চাৰ বৈঠকৰ পাছতে ঘোষণা লুৰিণজ্যোতি গগৈৰ বিহালীত কংগ্ৰেছে প্ৰাৰ্থী দিয়াক লৈ সৰব সন্মিলিত মৰ্চা বিহালীৰ প্ৰাৰ্থিত্বক লৈ সন্মিলিত মৰ্চাত বিদ্ৰোহ কংগ্ৰেছে প্ৰতাৰণা আৰু বিশ্বাসঘাতকতা কৰাৰ অভিযোগ বিহালীত সন্মিলিত মৰ্চাৰ হৈ প্ৰাৰ্থী দিব CPIML-এ সন্মিলিত মৰ্চাক অৱগত নকৰাকৈ কংগ্ৰেছে সিদ্ধান্ত লোৱাৰ অভিযোগ 2026ৰ পূৰ্বেই সন্মিলিত মৰ্চাৰ পৰা আঁতৰিব ধৰিছে কংগ্ৰেছ মানে কংগ্ৰেছৰ ফালৰ পৰাতো বিদায় দিয়ে দিছে আপোনালোকে নিজে দেখিছে তেওঁলোকৰ ফালৰ পৰা অলৰেডি বিদায় দিছেই সেইটোতো আৰু আপোনালোকে আলোচনাই কৰিব লগা নাই অলৰেডি তেওঁলোকে বিদায় ইতিমধ্যে দি দিছে তেওঁলোকে আৰু গোটেই কথাটোৱে এইটো প্ৰমাণ কৰিছে যে আচলতে তেওঁলোকক মিত্ৰতাৰ কোনো প্ৰয়োজন নাই এইটোৱে নহয় জানো আৰু আমিতো সকলোৱে পঢ়া শুনা মানুহ পঢ়া শুনা নহ'লেওতো সাধাৰণ জনতায়োতো কথাটো বুজি পাইছে যে তেওঁলোকে ভাবে যে অসমত ৰাজনীতি কৰিবৰ কাৰণে মিত্ৰতাৰ কোনো প্ৰয়োজন নাই কেৱল মাত্ৰ প্ৰয়োজন অহংকাৰ আৰু টকা পইচা মই মোৰ কথা কৈ থকা নাই নহয় মইতো এইটোও কৈছোঁ যে মই অপমানিত হোৱাতনো কি লোকচান আছে যদি জাতিৰ স্বাৰ্থ সুৰক্ষিত হয় মইতো আৰু এনেকুৱা মহান নেতা নহয় যে মই দেশখন মই নহ'লে সমগ্ৰ অসম আৰু জাতি নচলিব এইটোতো মই কেতিয়াও কোৱা নাই মই ধূলিকণা মই মানুহৰ মনৰ কথা ক'বলৈ চেষ্টা কৰিছোঁ কেতিয়াবা যদি ভুল হৈছে ৰাইজে দেখুৱাই দিলে শুধৰণি কৰি লৈছোঁ আৰু মই পুংখানুপুংখভাৱে সকলো কথা কৈছোঁ গতিকে এতিয়া আমাৰ ল'ব লগা সিদ্ধান্তটো সামূহিকভাৱে বহুত দল হয়তো নেতা বিভিন্ন ঠাইত আছে অজিত ভূঞা ডাঙৰীয়া শিৱসাগৰত আছে তেওঁলোকৰ দলৰ নেতা আহিব আৰু বেলেগ বেলেগ দলবোৰ বেলেগ বেলেগ ঠাইত আছে তাৎক্ষণিকভাৱে হোৱা কথা গতিকে যিসকল নেতা আহিব তেওঁলোকৰ লগত কথা পাতিম আৰু যি নাহে তেওঁলোকৰো মূল মূল যিসকল সভাপতি আছে বা সম্পাদক আছে তেওঁলোকৰ লগত অভাৰ টেলিফোন কথা পাতি আমি তাত সুস্থিৰ সিদ্ধান্ত ল'ম কংগ্ৰেছেতো আমাকতো ভবাই নাই যে থাকিব লাগিব অলৰেডি তেওঁলোকে আমাক বিদায় দিছে গতিকে তাৰপিছত আৰু কংগ্ৰেছৰ বিষয়ে আলোচনা চাওক সকলো কথা আলোচনা বিলোচনাৰ মাজেৰে সিদ্ধান্ত ল'ব লাগিব আৰু মই এগৰাকী সাধাৰণ সম্পাদকৰ দায়িত্ব এসময়ত সকলোৱে দিছিলে আছিলোঁ মই এটা দলৰহে সভাপতি প্ৰতিটো দলৰ সামূহিক যিটো সিদ্ধান্ত সকলোৰে সন্মিলিত সিদ্ধান্ত সেইটো আলোচনাৰ পিছতহে ক'ব পাৰিম 26 চনৰ কাৰণে মূল কথাটো কি সেইটোৰ ভিত্তিত আমি যোৱাকালিৰ পৰা সময় দিয়াৰ পাছতো আল্টিমেটাম দিয়াৰ পাছতো ৰৈয়ে আমি কথাটো বহুত দেৰিলৈকে ৰৈ আছোঁ শেষতো ৰৈয়ে থাকিলোঁ ৰৈ থকাৰ অৱস্থাত নোকোৱাকৈ তেওঁলোকে ঘোষণা কৰি দিলে তাৰপিছত এইবোৰ কথা আৰু ৰাইজে গম পাইছে গতিকে মই বিহালীত প্ৰাৰ্থিত্ব লাভৰ পিছতেই জয়ন্ত বৰাৰ কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান ভূপেন বৰাৰ অনুপস্থিতিত কংগ্ৰেছত যোগদান কৰে জয়ন্ত বৰাই তেজপুৰত গৌৰৱ গগৈয়ে জয়ন্ত বৰাক যোগদান কৰালে কংগ্ৰেছ দলত কাইলৈ জয়ন্ত বৰাই দাখিল কৰিব মনোনয়ন বিজেপিৰ পৰা টিকট নাপাই দল ত্যাগ কৰিছিল জয়ন্ত বৰাই সন্মিলিত মৰ্চাক অৱজ্ঞা কৰি বিহালীত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে জয়ন্ত বৰাক প্ৰাৰ্থীৰূপে আৰু টিকট নোপোৱাৰ ক্ষোভতেই তেওঁ বিজেপি ত্যাগ কৰি কংগ্ৰেছলৈ আহিলে কিন্তু আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰাৰ পূৰ্বেই জয়ন্ত বৰাক প্ৰাৰ্থী হিচাপে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিয়ে কালি নিশাৰ ভাগত ঘোষণা কৰে ৰাজনৈতিকভাৱে নিজৰ নিজৰ চবৰে এটা হেঁপাহ থাকে যে নিজৰ নিজৰ প্ৰতিচ্ছবিত ইলেকশ্যন খেলোঁ সেইভাৱে চাগে তেখেতসকলে নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু মই ভাবোঁ এইটো চাগে ফাইনেল নহ'ব কাৰণ 2021ত CPMA যেতিয়া প্ৰাৰ্থিত্ব আগবঢ়াইছিলে তেতিয়া কিন্তু বিহালী কংগ্ৰেছে প্ৰাৰ্থিত্ব আগবঢ়োৱা নাছিলে গতিকে আজি যেতিয়া কংগ্ৰেছে আগবঢ়ালে মই ভাবোঁ যে বিবেচনা কৰি তেখেতসকলে উদ্যোগ কৰিব বা হয়তো প্ৰাৰ্থিত্ব আগ নবঢ়াব যি আমি পদক্ষেপ লওঁ নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ নিৰ্দেশ মৰ্মে লওঁ সকলোৱে জানে যে 18 তাৰিখে জয়ন্ত বৰা ডাঙৰীয়া নিজৰ আগৰ দলৰ পৰা পদত্যাগ কৰিছিল সিদিনাই তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল যে কংগ্ৰেছ দলটোত তেওঁ যোগদান কৰিবলৈ বিচাৰে কিন্তু ৰাজনীতিত কোন দিন কি হ'ব পাৰে কোনো ক'ব নোৱাৰে বঙহৰ বিৰুদ্ধে বঙহৰ যুঁজ একেলৰ সতীৰ্থ জয়ন্তৰ বিৰুদ্ধে নিৰ্বাচনী ৰণত নামিব বিজেপিৰ দিগন্ত ঘাটোৱাৰ সৌসিদিনালৈকে একেলগে বিজেপিৰ সাংগঠনিক কাম কৰা জয়ন্ত বৰাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব দিগন্ত ঘাটোৱাৰে অৱশ্যে দিগন্ত ঘাটোৱাৰে শক্তিশালী বুলি নাভাবে জয়ন্ত বৰাক জয়ন্ত বৰাই প্ৰাৰ্থিত্বৰ বাবেহে ৰাজনীতি কৰা বুলি মন্তব্য দিগন্ত ঘাটোৱাৰৰ জয়ন্ত বৰাই বিজেপিক বিশ্বাসঘাতকতা কৰাৰ অভিযোগ আৰু তাৰ বাবে এতিয়া তেওঁ ফল পাব বুলিও উল্লেখ কৰে দিগন্ত ঘাটোৱাৰে
হয় ইতিমধ্যে বিজেপি প্রার্থী দিগন্ত ঘাটুয়ারে মনোনয়ন পত্র দাখিল করেছে আর কালি নিশা কংগ্রেসেও জয়ন্ত বরাক প্রার্থী হিসাবে ইতিমধ্যে বিহালির নাম তো ঘোষণা করেছে আর ইয়ার পিছতে এটা দেখবলে পাওয়া গেছে যে বিরোধী শিবিরের বিজেপিটো আসলে জয়ন্ত বরা প্রার্থিত্বক আসলে চর্চা চলি আছে আর এই মুহূর্ত দিগন্ত ঘাটুয়া বিজেপি প্রার্থী আমার উপস্থিত আছে মানে পোনে পোনে আপনার কাশে আইসো আসলে জয়ন্ত বরা আপনার একালর সতীর্থ একেলগে বিজেপিত আপনাদের সংগঠনের কাম করেছিল আজি তেওঁৰ বিরুদ্ধে কিন্তু আপনি প্রতিবন্ধিতা নামিব লাগবে কি প্রতিক্রিয়া হব প্রথম আমি ব্যক্তি বিরোধী নহয় আমি এতিয়া ভারতীয় জনতা পার্টি এতিয়া আমার প্রার্থিত্ব প্রদান করেছে গতি আমার প্রথমতে আমার নেতৃত্ব ধন্যবাদ কৃতজ্ঞতা জানাইছো আর বিহারীবাসী রাইজক মই অশেষ ধন্যবাদ জানাইছো আশীর্বাদ বিচাৰিছো যে অনাগত যে এই উপনির্বাচন ডেটা বছর কারণে হবলে গৈ আছে তাত দলে প্রার্থিত্ব দিছে গতি বিহারীবাসী রাইজর আশীর্বাদ বিচাৰিছো যাতে আমি যে ধরনের সরকারখনে বা ইয়াত আমার বর্তমান সাংসদ রঞ্জিত দত্ত ডাঙরিয়া 2001 চনের পর বিধায়ক হয়েছিল এই সমষ্টি বা তেখেতে প্রতিনিধি করে পেলে মন্ত্রীও হয়েছিল যথেষ্টখিনি উন্নয়নমূলক কাম কাজ করেছে আর সরকারখানে যে ধরনের বর্তমান কাম করেছে বিহালী উন্নয়ন হয়েছে রাইজ বিহারীর মানে আছে গতি আজি জয়ন্ত বরা ডাঙর কথা খুঁজেছে তখেতে ভারতীয় জনতা পার্টি আসলে কেদিন যা বছর প্রার্থিত নাপায় নির্দলীয় খেলিলে আমি ছবছর কারণে বহিষ্কার করল সাংসদ নির্বাচনের কেদিনমান আগত তখেতে পুনের জয়েন করলে গতি আমি ভাবিছিল যে তখন হয় আগতে নিজে ভুল স্বীকার করেছিল যে মই ভুল করল নির্বাচন ইন্ডিপেন্ডেন্ট খেলি পেলায় গতি মানে পুনের দলের কারণে সেবা করার কারণে কাম করবর কারণে আহিম গতি মানে সুযোগ দিব লাগে তাহলে বিবেচনা করে যোগদান করলে আকো একটাকে একে করলে আকো আহি পেলে প্রার্থী মানে প্রার্থী বিচারি পেলায় তখন মানে বিচারিছিল কিন্তু প্রার্থিত্ব বিচারটা আমার কবলগে একো নাই দলের সকল কার্যকর্তায় প্রার্থিত্ব বিচারিব পারে কিন্তু আজি প্রার্থিত্ব নোপার আগত ঘোষণা নোহার আগতে তখেতে গৈ পেলায় আপন লগত যোগাযোগ করেছে তখেতে গৈ পেলায় সংযুক্ত মর্চার লগত বিভিন্ন লগত যোগাযোগ করেছে কংগ্রেসের লগত যোগাযোগ করেছে তার মানে বিহারীবাসী রাইজে একটা কথা মানে স্পষ্ট গম পাইছে যে তখেতক মানে রাইজর সেবা করার কারণে নহয় তেওঁ নিজের কারণে প্রার্থিত্বর কারণেহে তখেতে মানে রাজনীতি করবলে আহিছে তার মানে গতি যিজন ব্যক্তি আজি টিকেট ঘোষণা নোহার আগতে অন্য অন্য দলের সম্পর্ক করেছে দলের কি আদর্শ করবো দেশের কি সেবা করবো তার মানে আজি আমার মাজে আপনি দেখা পাইছে যে পেনেলত আপনার দেখিছিলে যে আমার তিনগী নাম আছিল মোর নাম আছিল মোর জেনারেল সেক্রেটারি অসীম কুমার দাসর নাম আছিল সুমন শর্মার নাম আছিল আজি প্রার্থিত্ব ঘোষণা হওয়ার পিছত আমি একেলগে আজি আজি আছো আজি মোর ইলেকশন এজেন্ট মানে হয়েছেগে আমার অসীম কুমার দাস ডাঙরিয়া তখেতে মোট প্রার্থী যে আমার এ বি ফর্ম টিকেট তখেতে গুহাটি মানে পঠিয়াইছো অথরাইজ করবো তখন অথরাইজ এই টিকেট লোক আহিছে আর ইয়ার পিছন সুমন শর্মা ডাঙরিয়া গোটেই কি নিজের দায়িত্ব লৈছে যে আপনার দৃষ্টিত জয়ন্ত বরা শক্তিশালী প্রার্থী হয় না মোর দৃষ্টিত নহয় কারণ মোর দৃষ্টি মানে কোয়াতক রাইজক সুদিলে আপনার গম পাব কারণ আজি জয়ন্ত বরা কোনো স্থিতি নাই এজন স্থিতি নোহা মানুষ এজনক মানে এটা রাইজে কেন বিহালীবাসী রাইজে আকলি কেতিয়াও নহলে কারণ তেওঁলোকে জানিছে আজি তেওঁ মানে ইয়াত আছে কালি আকৌ কোত যাব প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাক তীব্র কটাক্ষ কেন্দ্রীয় মন্ত্রী পবিত্র মার্ঘেরিটার ভূপেন বরাই আকৌ এটা কবিতা সৃষ্টি করব পারিব বলে কটাক্ষ কেন্দ্রীয় মন্ত্রীগুলির ভূপেন বরার লগতে অখিল গগৈ আর লুরিণ জ্যোতি গগৈর বিরুদ্ধেও তীব্র বাক্যবান পবিত্র মার্ঘেরিটার ভূপেন বরা ডাঙরিয়ালৈ গভীর সমবেদনা জ্ঞাপন করছো তখেতে নতুন কবিতার সমল বিচারি পাব আসলে এনেকাও যে আমি গম পা নাছিলো ভূপেন বরা তথা তেওঁৰ যিসকল মানুষ আছে তেওঁলোকক যে কংগ্রেসের শীর্ষ নেতৃত্ব ইমান নচ্ছাদ করে দিব পারে সে আমি রাজনৈতিক দল যে এনেকাও হয় আমি নাজানিছিল দ্বিতীয়তে গভীর সমবেদনা জ্ঞাপন করছো অখিল গগৈ আর লুরিণ জ্যোতি গগৈ ডাঙরিয়াক দলক তেওঁলোকে গুরুত্ব দিয়া নাছিল যদিও কংগ্রেসের পিছে পিছে যেটা নেগুরত ঘুরি ঘুরি ফুরা বলে কয় সেইদরে ঘুরি আছিল শুনবলে বেয়া যদিও কিন্তু তো পাত্তাই নিদিলে আর আসলতে কংগ্রেসেও দেখিছে যে যেহেতু সচা অর্থত গণভিত্তি নাই যেহেতু এই দুটা দলের সাধারণত প্রেস বিজ্ঞপ্তি উচ্চ বাইশ্য এনে আপনার সন্মানীয় সংবাদ মাধ্যমের আগে উচ্চ বাইশ্য এনে লুরিণ গগৈ এনেকা দিয়ে যেন অভিভাবক গোটে তেও গোটে ঠিকা লৈ থৈছে কিন্তু তেনে ধরনের উচ্চ বাইশ্যর বাইরে তখেতর তো কোনো গণভিত্তি আমি দেখা নাই কিন্তু আটাইতক চাবলগিয়া হব বিশ্বাসঘাতক প্রতারক বলে শূন্য কাম নাই বিশ্বাসঘাতক এনে ধরনের কোয়া এই অখিল গগৈ আর লুরিণ জ্যোতি গগৈ নিজের রাজনৈতিক অভিষ্ট সাধন করবর ভবিষ্যতে আকো নতজানু হয়ে 855 জন লোক গুলিয়াই গুলিয়াই হত্যা করা কংগ্রেসের ওসর পুনের কেতিয়া আঁঠুলগে মানে এই ইলেকশন আগতে আঁঠু লব না পুনের নিজস্বতা নাই নয়
সামগুরীত নির্বাচনী রেলীর মাজতে সাংবাদিকক আক্রমণ আক্রমণত আহত ছগৰাকী সাংবাদিক বিজেপির সংখ্যালঘু মর্চার কর্মীর বিরুদ্ধে আক্রমণের অভিযোগ উত্থাপন হয়েছে দুই বিজেপি কর্মীর বিরুদ্ধে এই আক্রমণের অভিযোগ রশিদুল আর আইনউদ্দিনের বিরুদ্ধে আক্রমণের অভিযোগ সামগুরীর ভগামূলত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা সাংবাদিকক আক্রমণের ঘটনাক অবশ্যই গরিহণা দিছে মন্ত্রী পীযূষ হাজরিকায় ঘটনাত জড়িত বিজেপির কর্মীক গ্রেপ্তারেরও নির্দেশ দিছে মন্ত্রী পীযূষ হাজরিকায় আৰু মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰিম বুলিও উল্লেখ কৰিছে ধলাই সমষ্টিত প্রার্থিত্ব লাভ করা বিজেপির নিহা রঞ্জন দাসে আজি মনোনয়ন দাখিল করে দলীয় সতীর্থসহ বিশাল সমদল করে শিলচর জেলা আয়ুক্ত কার্যালয়ত মনোনয়ন দাখিল করে মনোনয়ন দাখিল করার সময় শিলচরের অভিভাবক মন্ত্রী জয়ন্ত বন্দ বরুয়া সাংসদ পরিমল শুক্লবৈদ্য কাছার জেলা বিজেপির সভাপতি বিমলেন্দু রয় সঙ্গ দিয়ে বিজেপির প্রভারী হরিশ দ্বিবেদীও উপস্থিত থাকে মনোনয়ন দাখিলের সময় আজি ভারতীয় জনতা পার্টির প্রার্থী নিহারঞ্জন দাস ডাঙরিয়ার প্রার্থিত্ব দিয়ার পিছত আজি আমি মনোনয়ন পত্র দাখিল করলো আমার লগত আমার রাজ্যের প্রভারী প্রাক্তন সাংসদ হরিশ দ্বিবেদী ডাঙরিয়া আছে আর আমি সকলে মিলি অলপ আগতে তেখেতর মনোনয়ন পত্র দাখিল করলো আর আমার বিশ্বাস আছে যে আমার প্রার্থী নিহারঞ্জন দাস ডাঙরিয়া বিগত দিন সময়ত ধলাই সমষ্টিত আমি যি মার্জিনত জিকিছো তাতকৈ বেছি মার্জিনত আমি জিকিব পাৰিম এইবাৰ সেই ধরনের উৎসাহ আমি দেখিছো আজি যি ধরনের ধলাইর কার্যকর্তা ধলাই সমষ্টির রাইজ মনোনয়ন পত্র দিবলৈ ওলাই আহিছে তার প্রায় বুঝা যায় যে সেই ধরনের উৎসাহ আমার দলের মাজত আছে আর আমি রাইজর আশীর্বাদ লৈ বিপুল ভোটের ব্যবধানত বিজয়ী হব পাৰিম এই মুহূর্তের একটা গুরুত্বপূর্ণ খবর ট্রেডিং কেলেঙ্কারির গোচরের সিবিআই তদন্ত সন্দর্ভত আহিছে কিছু শেহতীয়া তথ্য সিবিআইর এক নম্বর আদালতলৈ প্রেরণ করা হয়েছে ছটা গোচর বিশেষ ন্যায়াধীশে প্রেরণ করে গোচরকিটা 19 অভিযুক্তর বিরুদ্ধে তালাশির ওয়ারেন্ট সিবিআই আদালতর 19 অভিযুক্তর কোন গ্রেপ্তার হল 19 অভিযুক্তর কিমান টাকা বাজেয়াপ্ত হল সকলো তথ্য দাখিলের নির্দেশ সিবিআইর এসআইটি প্রথম ছটা গোচরের উপরও রুজু হয়েছে আন বহুকটা গোচর প্রথম ছটা গোচরের অভিযুক্ত গুৱাহাটী কেন্দ্রীয় কারাগারে স্থানান্তরের নির্দেশ গোচর খরতকিয়া করার নির্দেশ ন্যায়াধীশের পুনর্বার জানাইছো ট্রেডিং কেলেঙ্কারির গোচরের সিবিআই তদন্ত সিবিআইর এক নম্বর আদালতলৈ প্রেরণ করা হয়েছে ছটা গোচর বিশেষ ন্যায়াধীশে প্রেরণ করে গোচরকিটা 19 অভিযুক্তর বিরুদ্ধে তালাশির ওয়ারেন্ট সিবিআই আদালতর 19 অভিযুক্তর কোন গ্রেপ্তার হল 19 অভিযুক্তর কিমান টাকা বাজেয়াপ্ত হল সকল তথ্য দাখিলের নির্দেশ সিবিআইর এসআইটিক প্রথম ছটা গোচরের উপরও রুজু হয়েছে আন বহুকটা গোচর আর প্রথম ছটা গোচরের অভিযুক্ত গুৱাহাটী কেন্দ্রীয় কারাগারে স্থানান্তরের নির্দেশ দিয়া হয়েছে গোচর বা গোচরের তদন্ত খরতকিয়া করার নির্দেশ ন্যায়াধীশের এবার মহানগরীত ঘর মাতি বিক্রির নামত অধিবক্তাক প্রবঞ্চনা মহিলার প্রবঞ্চনার বলি অধিবক্তা উপেন্দ্র পাণ্ডে তুলিকা বরদলৈ নামের এগারী মহিলার বিরুদ্ধে প্রবঞ্চনার অভিযোগ ফেসবুকত ঘরের ফটো দি বিক্রির বিজ্ঞাপন দিছিল মহিলাগৰাকীয়ে গ্রাহকে মহিলাগৰাকীর সঙ্গে যোগাযোগ করেছিল ঘরটো ক্রয় করার বাবে 20 লাখ টাকাত চুক্তি করে সেই অধিবক্তা গ্রাহকজনে মহিলাগৰাকীক আগধন হিসাবে দিছিল 13 লাখ টাকা কিন্তু ঘরের চাবি লোকজনক দিয়ার পাছত পোহরলে আহে কেতবোর তথ্য মহিলাগৰাকীর ভাতৃয়ে ধমক দি ঘরটোর উলিয়াই দিয়ে অধিবক্তাজনক পূর্বেও অন্য লোকের সঙ্গে চুক্তি করেছিল তুলিকা বরদলৈ নামের মহিলাগৰাকীয়ে বৃহৎ অঙ্কর ধন লৈ মহিলাগৰাকীয়ে বহু লোকক প্রবঞ্চনা করার অভিযোগ উঠিছে সম্প্রতি দিসপুর আরক্ষীর কাক চাপিছে ভুক্তভোগী অধিবক্তাজন বহু লোকক বিক্রি করা ঘর পুনের বিক্রি করে তুলিকা বরদলৈ প্রবঞ্চনা চলাই আছে বলে অধিবক্তাগৰাকীয়ে অভিযোগ উত্থাপন করেছে मेरे साथ जो है ये दक्षिण गांव की तुलिका बरदुलई और जिन्होंने मुझे जो है अपने मकान का एडवर्टाइजमेंट करके बोला मैं बेच रही हूँ और मैं रेलवे की रिटायर्ड हूँ और मुझे जो है
पैसे की बड़ी सख्ता हो सकता है। मेरा लोन भी कुछ मैंने ले रखा है लोगों से, उनको रिटर्न करना है। तो मैंने कहा ठीक है, अगर आप बेच रही अपना मकान तो 20 लाख रुपए में 850 स्क्वायर फीट मकान, उनका नीचे का एक पोर्शन उन्होंने मुझे तय किया 20 लाख में बेचने के। उसके बाद हमने प्रॉपरली एग्रीमेंट बनाया। एग्रीमेंट बनाने के बाद हमने जो है उसको एग्रीमेंट बना के उनको चेक के थ्रू पेमेंट कर दिया। पेमेंट करने के बाद फिर उसके बाद 9 लाख जैसा हमने उनको अकाउंट में पेमेंट कर दिया। उसके बाद और थोड़ा थोड़ा करके उनको पेमेंट में टोटल जो है 13 लाख रुपये कर दिया। करने के बाद जब मैं 20 लाख में डन था, 13 लाख रुपये का 7 लाख रुपये रजिस्टर हुआ। उनसे परमिशन पहले मैं निकाल लेता हूँ डीसी ऑफिस से, लैंड रजिस्ट्री के टाइम पर मैं चेक बना के बाकी भी पैसा उनको पेड कर दूंगा। एज पर द टर्म्स कंडीशन उन्होंने मुझे अपना फ्लैट भी जो था जो बेच रहे थे उन्होंने चाबी भी दे दिया, ऑक्युपाइड भी करा दिया, 13 लाख रुपए ले लिए। बट जैसे ही मैंने अपना पैसा रिटर्न मांगा, उसके बाद उनके भाई आ गए, उनकी बहन आ गई, उसके पीछे कुछ और मीडिया वाले बोल के मुझे फ़ोन किए कि मैं मीडिया से हूँ, आप ऐसा कर रहे हैं, आप ब्याज मांग रहे हैं, ये कर रहे हैं, मतलब तमाम प्रकार का मेरे ऊपर एलिगेशन देने लगे। बीइंग एडवोकेट, मैं एक वकील हूँ, मैं एक अधिवक्ता हूँ, मैंने किसी भी प्रकार का उनके साथ कोई नहीं, मैंने अपना खुद का पैसा देकर कोई फ्रॉड नहीं करता है। तो मैंने अपना उनको पैसा दिया और पैसा जब रिटर्न मांग रहे हैं तो उन्होंने मेरे साथ जो है इस तरह की बदतमीजियां करना स्टार्ट किया। मेरे भाई थे, मेरे भाई की वाइफ थी, वो दो बच्चे थे छोटे छोटे, उन्होंने शाम को मेरा पैसा दिया और तुरंत ही वो रात को 8:30 बजे ज़बरदस्ती उसको निकालने लग गए। मैंने कहा ठीक है, मुझे रात भर का टाइम दे दीजिए, मैं सुबह अपने आप खाली कर दूँगा। तो इस तरीके का जो है उन्होंने मतलब बदतमीजियाँ करना स्टार्ट कर दिए, बवाल किए, चीज़ें जो है इस प्रकार। तो मेरा और बाकी जो है गुवाहाटी के जनता से निवेदन है, अनुरोध है कि इस तरह के भी आजकल फ्रॉड हो रहे हैं और ऐसे फ्रॉड से बचें। जो लोग अपना घर मकान किसी एक को निर्दोष ऐसा आपको ऐसा बोलेगा कि जैसे कि मैं एकदम कुछ भी नहीं, मैं एकदम बिल्कुल शुद्ध हूँ, मेरा कोई लेना देना नहीं है, मैं मेरे आगे पीछे कोई नहीं, दुनिया कोई नहीं है, बस मुझे बेचना है, दिस इज़ द पेपर। उनका ज़मीन का पेपर जब चेक करवाएंगे उसमें फ्रॉड निकलता है, पैसे ले लेते हैं, पैसे नहीं देते हैं, फिर पीछे से धमकियाँ आनी स्टार्ट हो जाती हैं। उनके भाई जो कि बैंकॉक में रहते हैं, पता नहीं क्या बोलते हैं कि अम्बेसडर हूँ मैं, क्या अम्बेसडर जैसा फील कराते हैं, बोलते हैं मैं बहुत बड़ा आदमी हूँ। जब मैंने उनसे बात किया तो उन्होंने बोला इतना पैसा तो एक नंबर से मैं कैसे लाऊंगा। सो दैट्स मतलब आई थिंक दिस इज द वेरी यूज गैंग। কসুদলিত আৰক্ষীক আক্ৰমণ কৰা কয়দীৰ অৱশেষত মৃত্যু হ'ল। টিবি ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আব্দুল করিম নামৰ কয়দীটোৰ। গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত চলিছিল চিকিৎসা। বৃহস্পতিবাৰে পুৱা পুনৰ চিকিৎসালয়লৈ নিয়া হৈছিল আব্দুলক। চিকিৎসালয়তে মৃত্যু হয় আব্দুল করিমৰ। সোণাপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আব্দুল করিমক। 14 ছেপ্টেম্বৰত আব্দুলক অনা হৈছিল কেন্দ্ৰীয় কাৰাগাৰখনলৈ। তিনিচুকীয়ার বারেকুড়ি 23 আৰু 24 অক্টোবর দুদিনিয়াক বিশ্ব হলৌ দিবস 2024 আয়োজন করা হয়েছে। আজি অন্তিম দিন। বিশ্ব হলৌ দিবস 2024 দ্বিতীয় দিনত মৃত্যু হওয়া হলৌ বান্দরের পবিত্র স্মৃতিত মাল্যার্পণকে আদি করে বহুকটা কার্যসূচী ইতিমধ্যে সম্পন্ন হয়েছে। হলৌ সংরক্ষণ আর সজাগতামূলক সাংস্কৃতিক শোভাযাত্রা বাহির করা হয়। এই শোভাযাত্রাত বহুকেগী পরিবেশ কর্মী, অভিনেতা অভিনেত্রীর বিশেষ ব্যক্তি উপস্থিত থাকে। আমাৰ সাংবাদিক উপাসনাৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। 2024 বৰ্ষৰ বিশ্ব হলৌ দিবস ইতিমধ্যে তিনিচুকীয়া জিলাৰ বাৰেকুৰিত দুদিনীয়াকৈ উদযাপন কৰা হৈছে আৰু আজি যিহেতু অন্তিমটো দিন, দ্বিতীয়টো দিন, আজি আমি উপস্থিত আছোঁ বাৰেকুৰিত। আৰু বাৰেকুৰিৰ এতিয়া বৰ্তমান যিহেতু পুৱাৰ ভাগৰ পৰাই কেইবাটাও কাৰ্যসূচীৰে আৰম্ভ হৈছে বিশ্ব হলৌ দিবসৰ 24 বৰ্ষৰ। আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক, নিউজ এইটিনৰ জৰিয়তে বাৰেকুৰি যিহেতু সকলোৰে মাজত জনপ্ৰিয়, যিহেতু মানৱ আৰু হলৌ বান্দৰ একেলগে বসবাস কৰা এখন গাঁও যি বিশ্বৰ ভিতৰত বিখ্যাত, আৰু সেই বাৰেকুৰিত বৰ্তমান এনেদৰে খুব সুন্দৰভাৱে বিভিন্ন জাতীয় ধৰ্মৰ লোক একেলগে একত্ৰিত হৈ বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী আয়োজন কৰা হৈছে। লগতে এখন বিশাল শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে, যি শোভাযাত্ৰাত বৰ্তমান অংশগ্ৰহণ কৰিছে বিধায়ক বলিন চেতিয়াদেৱ আৰু তাৰ লগতে উপস্থিত আছে অভিনেত্ৰী আশা বৰদলৈৰ লগত কেইবাগৰাকীও ইতিমধ্যে সকলো আহি উপস্থিত হৈছে। আৰু মই দেখুৱাইছোঁ দৃশ্য, আৰু যিহেতু আমি দেখুৱাইছোঁ এই
এই শোভাযাত্রার যে দৃশ্য মোৰ সক্ৰিয়তে বৰ্তমান দেখুৱাইছে আসলে পুৱাৰ ভাগৰ পৰা বাৰেকৰি গুলি গুলি পৰিৱেশ আৰু ইতিমধ্যে যেহেতু শোভাযাত্রা আৰম্ভ হৈছে তাৰ লগতে কেইবাটাও কাৰ্যসূচী আছে গধূলিৰ ভাগত যিহেতু সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে বিশাল আয়োজন আৰু মই এই মুহূৰ্তত বিধায়ক বলিন চিটাৰ পৰা কিছু কথা জানিব যত্ন কৰিম দাদা আপোনাৰ ফোন আহিছোঁ বিশ্ব হলৌ দিবস উদযাপন বাৰেকৰি যুৱ সংঘ ধৰি ইয়াৰ স্থানীয় ৰাইজে আজি অতি উলহমাৰে দুদিনীয়া কাৰ্যসূচীৰে উদযাপিত কৰিছে আৰু বিশেষকৈ এই বিশ্ব হলৌ দিবস এইবাৰ মহত্ব বহুত কাৰণ যিহেতু এই স্থানীয় বাৰেকৰিবাসী ৰাইজে জীৱন হলৌ আজি যিদৰে তেওঁলোকে আপ্যায়িত কৰিছে যিদৰে তেওঁলোকক গোটেই ব্যৱস্থাখিনি খোৱা বোৱা যিখিনি আজি ব্যৱস্থা যোগান ধৰিছে সেইটো অতুলনীয় আৰু বিশেষকৈ এই যিটো দুদিনীয়া কাৰ্যসূচী আজি আমাৰ অন্তিম দিন আজি ইয়াতে সাংস্কৃতিক এটা আমাৰ যিটো শোভাযাত্ৰা বায়ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু তিনিচুকীয়া জিলাৰ আমাৰ উন্নয়ন বিভাগৰ উপায়ুক্ত আমাৰ এই পবিত্ৰ দাস ডাঙৰীয়াই ইয়াৰ শুভাৰম্ভণি কৰিলে আৰু আজি দেখিছে কেইবাটাও বিভিন্ন ঠাইৰ পৰা সাংস্কৃতিক দলসমূহ অংশগ্ৰহণ কৰিছে গায়ন বায়ন আছে আৰু বিশেষকৈ এই অঞ্চলৰ যিটো মানে হলৌ গীবনৰ যিটো বাসস্থান ইয়াতে ৰাইজে যিদৰে তেওঁলোকৰ যিটো যিহেতু আজিকালি গোটেই ৰাইজে চাহ বাগান হ'ল বিভিন্ন ধৰণৰ হ'ল গছ গছনি কমি গ'ল কিন্তু তেওঁলোকৰ যিখিনি খোৱা বোৱাৰ অসুবিধা হৈছে সেইখিনি ৰাইজে যোগান ধৰিছে ৰাইজে কল খেতি কৰিছে বিভিন্ন ধৰণৰ ফল মূলৰ খেতি কৰিছে একমাত্ৰ এই যিখিনি জীৱন মানে মানে আছে তেওঁলোকৰ যাতে খোৱা বোৱাৰ অসুবিধা নহয় আৰু হয় আৰু মন কী বাততে আমি দেখিছে যে বাৰেকৰি গাঁৱৰ বিষয়ে মৰাণ জনগোষ্ঠীৰ এই হলৌ মানুহক কিদৰে তেওঁলোকে অপায়িত কৰিছে সেই বিষয়ে তেওঁ বিশদভাৱে মন কী বাতত বৰ্ণনা কৰিছে আৰু সমগ্ৰ বিশ্ব তথা ভাৰতবৰ্ষৰ ৰাইজে এইখিনি শুনিছে তাৰ বাবে এতিয়া এই কথাটো প্ৰচাৰ হোৱাৰ লগে লগে বহুতো পৰ্যটক ইয়ালৈ মানে আকৰ্ষিত হৈছে ইয়ালৈ আহিছে বিশেষকৈ বহুত ফৰেইনাৰো ইয়ালৈ আহে আগৰ পৰা আহে এতিয়া আৰু বেছিকৈ অহা হৈছে আৰু আমি আশা ৰাখিছোঁ যে গাঁৱৰ যিটো হোমষ্টে টাইপৰ আমি ইয়াত ব্যৱস্থা ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে আৰু এই হোমষ্টেৰ যোগেদি সেইখিনি ফৰেইনাৰসকলক পৰ্যটকসকলক থকাৰ ব্যৱস্থা কৰি এই অঞ্চলত অকল হলৌ গীবনৰে নহয় ওচৰতে মাগুৰি বিল আছে সেই মাগুৰি বিলতো বহুত ধৰণৰ চৰাই চিৰিকটি ডিব্ৰু চৈখোৱা অভয়াৰণ্য আছে এইদৰে কেইবাটাও ইয়াত চাবলগীয়া বস্তু আছে যিখিনি পৰ্যটকক আকৰ্ষিত কৰিছে আৰু তেওঁলোকে আহিব বিচাৰিছে এয়া আমি দেখুৱাইছোঁ সাংস্কৃতিক বিশাল শোভাযাত্ৰা ইতিমধ্যে নিউজ এইটৰ দৰ্শকক আমি দেখুৱাইছোঁ নিউজ এইটৰ জৰিয়তে এনেদৰে ভকতবৃন্দৰ লগতে কেইবাটাও জাতীয় জনগোষ্ঠীৰ এনেদৰে প্ৰদৰ্শন কৰা হৈছে অংশগ্ৰহণ কৰিছে কেইবাটাও দল আৰু ইতিমধ্যে অভিনেতা অভিনেত্ৰী অভিনেত্ৰী আশা বৰদলৈ আমি দেখুৱাইছোঁ একেলগে এনেদৰে খোজকাঢ়ি যি আচলতে বাৰেকুৰিৰ যি আজি বিশ্ব হলৌ দিৱস এনেদৰে বালিকুলিবাসীয়ে উখল মাখলেৰে আজি উদযাপন কৰিছে আৰু এনেদৰে যিহেতু যিসমূহ হলৌ ইতিমধ্যে বাৰেকুৰিত আছে হলৌখিনি সংৰক্ষণ বাৰেকুৰিবাসীৰ ৰাইজ যিটো পূৰ্বৰ পৰাই কৰি আছে আৰু যাতে তেওঁলোকৰ যাতে অসুবিধা নহয় যাতে তেওঁলোকে যাতে খুব যিসমূহ হলৌ আছে হলৌসমূহ যাতে সংৰক্ষণ কৰিব পাৰে সুন্দৰভাৱে খোৱা বোৱাৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে বিশেষ দৃষ্টি ৰাখি এই বাৰেকুৰিবাসী ৰাইজে কিন্তু হলৌ সংৰক্ষণ কৰিব যত্ন কৰিছে আৰু আজি উলহ মাহেৰে আমি উলহ মালহেৰে আজি পালন কৰা হৈছে বিশ্ব হলৌ দিৱস 2024 বৰ্ষৰ আৰু বাতৰিখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।